ভাবে মায়াক মই ঋষি ভাবে মায়াক মই অমৌন হৈ ঋষি চিন্তি অয় আছে নাৰা তাৰ পিছত কি হ'ল তাৰ পিছত কি হ'ল যমুনাৰ জলত আছিল অযত মৎস্যগণ জলক্ৰিয়া কৰে বংশ জলক্ৰিয়া কৰে বংশ বহাগৰ মাহতে যমুনাৰ জলতে মৎস্যগণে খিয়া কৰে ঘনাই ঢৌ মাৰে দৌৰা দৌৰি কৰে ঔ ভৰি ঋষিৰ ওচৰে ঔ ভৰি ঋষিৰ ওচৰে বংশ বৃদ্ধিৰ বাবে যত মৎস্যগণে কৰিছে এবাৰ ওপৰত যায় এবাৰ তলত যায় ঋষিৰ গাত বাৰে বাৰে পানী ঢৌ লাগে তপভংগ সৌ ভৰি তপভংগ সৌ ভৰি অচকু মেলি সৌ ভৰি অদেখিলন্ত অমৎস্যগণে ৰংগে জ্বলে
সংসার কৰিবা ঋষিৰ অবৰিছা আজি এটি কন্যা আজি এটি কন্যা হস্তিৰ পিছলে ঋষিৰ হইলা তেনো আবিলা কামে জৰ্জৰিত ঋষি লাগে কইনাৰে কজনী কইনা বিচাৰি বলৈ যা কথাটো হল এই ঋষিয়ে ভাবিলে সংসাৰ কৰিলেনো কি হয় যেতিয়া মানুহবোৰে সংসাৰ কৰে তেতিয়া হেনো বহুত আনন্দিত হয় আৰু তাতকৈও আনন্দিত হয় যেতিয়া আমিবোৰৰ সন্তান জন্ম হয় সংসাৰ কৰাৰ মহা সুখ পুত্ৰ কন্যাৰ দেখি মুখ ভাবি চিন্তি অস্থিৰ কৰি মন ও নানান কথা ভাবি চিন্তি স্থিৰ কৰি মন কন্যা বিচাৰি ঋষি কন্যা বিচাৰি ঋষি ও যাই ঋষি হৰি ফুৰে কইনা বিচাৰি গাঁৱে গাঁৱে ফুৰে ঘূৰি অ যাকে জৈতে লগ পায় কইনাৰ কথা সোধে যায় যাকে জৈতে সংসাৰ কৰিবা ঋষিৰ মন
হাতত তো কাহান ধৰি যাই বেগা বেগি কৰি কইনাৰ কথা সুধি সুধি ঘাহনিত এ গৰখীয়া গনে এ গৰু চৰাই বহি আছিল অতি ৰংগমনে ঘূৰি ঘূৰি হভৰি সেই ঠাই পাই কন্যাৰ কথা সুধে দেখি কন্যাৰ কথা সুধে দেখি হে বোপাহঁত তোমালোকক মই এটা কথা সুধিব খুজিছো সুধিব পাৰিম নে মানে বোপাহঁত তোমালোকৰ ইয়াত ৰূপৱতী গুণৱতী পত্নী কন্যা নাই না মানে বোপাহঁত মই বিয়া পাতিব খুজিছিলো হয় বোপাহঁত এই বুঢ়া বয়সত শৰীৰে বুঢ়া হৈছে মনটো বুঢ়া হোৱা নাই হে বোপাহঁত শৰীৰ বুঢ়া হলে এ বোপাহঁত মহন বুঢ়া হোৱা নাই পুৰুষৰ ডেকা বুঢ়া নাই আৰু কি জানা বোপাহঁত কইনা কুশত ৰাখি মই কোৱা কন্যা আছে নে নাই আজি এই বিয়া কৰা কি কয় ঋষি পিছে এটা কথা এই বুঢ়াক আমি সঁচা কথাটো কব নৰা এ গৰখীয়া গনে পাছে ফাহা ফুহা কৰে সঁচা নকবি ঋষিক ফিৰি যাক ঘৰে চকু থাকোতে কোনে কন্যাক জুইত পেলাই দিব ঋষি মৰি গলে কন্যা ঋষি মৰি গলে কন্যা শুনক গুৰুদেৱ আমাৰ ইয়াত আপোনাৰ লগত মিলা কন্যা নাই গতিকে আপুনি সৌফালে যাই থাকক হয়তো সেইফালে আপোনাৰ লগত মিলা কন্যা পাবও পাৰে গৰখীয়াৰ মনৰ ভাৱ ঋষি বুজি পাই অন্য দিশে হভৰি আগবাঢ়ি যায় অন্য দিশে হভৰি আগবাঢ়ি যায় গৰখীয়া গনে হাঁহিত থৰ পৰি যায় এই বুঢ়া
ঋষিক কন্যা এই বুঢ়া ঋষিক কন্যা কথা শুনি সৌ ভৰিৰ বিষাদিত মন কন্যা বিচাৰি ঋষি কৰিলা গমন কন্যা বিচাৰি ঋষি কৰিলা গমন চলি যায় সৌ ভৰি ঋষি কন্যা কবি চাৰি উপস্থিত হইলা যায় উপস্থিত হইলা যায় অযোধ্যা নগৰী চলি যায় হৌ ভৰি ঋষিৰ ফালে চাই মোৰ বেল কাল হৈছে বুঢ়াই আশা এৰা নাই এক নদীৰ ঘাটত ঋষি অহৈলা ওপৰে হাত মুখ ধুই বহে বহে অযোধ্যাৰ অধিপতি মান্ধাতাৰা মহাসুখে প্ৰজাগণক কৰিছে মহাসুখে প্ৰজাগণক ৰজাৰ কন্যা আছে 50 জনী অতি সুন্দৰী কন্যা অতি সুন্দৰী কন্যা প্ৰতিদিনে স্নান কৰিব সেই নদী সেইদিনা স্নান কৰিব স্নান কৰে জলে নানান কৌতূহলে পানীত বুৰমা ৰে হাতুৰি হাতুৰি যায় কতই পানী ছটিয়াই হাতুৰি হাতুৰি যায় কতই পানী ছটিয়াই ভৰি ঋষি আছে চাই ঋষিৰ মন কৰে নাই যায় স্নান কৰে জলে নানান কৌতূহলে পানীত বুৰমা হাতুৰি হাতুৰি পৰিলা ভাগৰি হাতুৰি হাতুৰি পৰিলা ভাগৰি হাতুৰি হাতুৰি পৰিলা ভাগৰি হাতুৰি হাতুৰি পৰিলা ভাগৰি ৰজাৰ কন্যা 50 জনী ৰজাৰ কন্যা 50 জনী তিৰক উঠিলা শুকান বস্ত্ৰ পিন্ধিলা তিৰক উঠিলা শুকান বস্ত্ৰ পিন্ধিলা তিৰক উঠিলা শুকান বস্ত্ৰ পিন্ধিলা রূপ দেখি সৌ ভৰিৰ
বোলে মই নাথাকিবলৈ কাৰ কন্যা ক'ত যায় কাৰ কন্যা ক'ত যায় অবহাৰ পৰা হভৰি উঠেই তাৰা কন্যাগণৰ পিছত যায় কন্যাগণৰ পিছত যায় পাছে পাছে যায় ঋষি কন্যা ৰকাৰ লৈ যায় কৰে নিৰীক্ষণ বিয়া পাতিবা কৰিখি উত্তাবল মন ও লাগে কইনা এজনী ও লাগে কইনা এজনী ও লাগে কইনা এজনী ও লাগে কইনা কৰিল জীৱন সংগিনী ও বিয়া কৰাই কৰিল জীৱন সংগিনী ঋষি যাই পি ওই আগে আগে কন্যাগণ ঋষি যাই পি কন্যাগণ কুমাৰ ৰজাৰ কন্যাগণ কুমাৰ ৰজাৰ ও মানধাতাৰ কন্যা বুলি ঋষিয়ে যা ও মানধাতাৰ কন্যা বুলি ঋষিয়ে যা কি কৰা যায় কি কৰিব হবদেহে ও পাইছে ও কি কৰিব হবদেহে ও পাইছে ও তাৰ পিছত হবৰে ৰৈ নাথাকিলা মানধাতাৰ ৰাজসভাত ঋষিক দেখি মানধাতাই আহক গুৰুদেৱ ভিতৰলৈকে আহক আগবঢ়াই বহিবা ক এখন দিয়া বহিবা ক এখন দিয়া গুৰুদেৱ কি কাৰ্যে আহিছা গুৰু কিবা প্ৰয়োজন ৰজাক চাই হবৰি ৰজাক চাই হবৰি শুনক মহাৰাজ শুনক শুনা ৰজা মহান ধাতা
মহারাজ শুনিছো তোমাৰ কইনা আছে 50 জনী বিয়া কৰাম মই কি কৈছে গুৰুদেৱ অৰিহিৰ কথাত বজ্ৰ বাধল ৰাজা নাই হে কি হ'ব নোৱাৰে হৰি প্ৰভু কেনেকৈ বিয়া দি হৰি প্ৰভু হেয়া মই কি শুনিছো প্ৰভু হেতিয়া মই কি কৰো অতিনি মোৰা বুঢ়াইতো বিধৱা হব কন্যা দাড়ি চুলি পকা এ খুতুৰি চাল চকু কাটত যোৱা এ দুটা এটা দাঁত আছে কথা কওঁতে লৰে তাতকৈও ডাঙৰ কথাটো হ'ল গাত বল নাই দোকান ধৰি খোজ কাঢ়ে অৰিহি কন্যা দিলে কন্যাই বিখাই মৰিব কন্যা নিদিৰি শিকময় শুনক গুৰুদেৱ মোৰ সেইকেইজনী কন্যা হৈছে ইচ্ছা স্বয়ম্বৰে কন্যা গতিকে মই সিহঁতৰ স্বয়ম্বৰ পাতিব আৰু সিহঁতে যাকেই পছন্দ কৰে তাকেই মালা দিব যাকেই পছন্দ কৰে তাকেই মালা দিব তথাপিতো গুৰুদেৱ কৰা এক কাম তথাপিতো গুৰুদেৱ কৰা এক কাম অন্তঃপুৰত গুৰুদেৱ তাতে মোৰ 50 জনী কন্যা আছে আপোনাক যদি মোৰ কন্যাই পছন্দ এজনী লৈ যাবা
কৰিলি তই চলনা এতিয়া চা তই পাবি মজা এতিয়া চা তই পাবি মজা অৰে অৰে মন্দমতি মান ধাতা নৰপতি অৰে অৰে মন্দমতি মান ধাতা নৰপতি চলনা কৰিলি তই এৰা ৰজা চাইল শক্তি মোৰ 50 জনী কন্যা তোৰ চাইল শক্তি মোৰ 50 জনী কন্যা তোৰ এতিয়াই লৈ যা মই ধৰি যায় অতি চমৎকাৰ অদি বৰফ ধৰি যায় অতি চমৎকাৰ প্ৰৱেশিলা ঋষিয়ন্তে অৰূপ দেখি ভুল যায় অয়ন্তেপুৰৰ ইটো সিটোক গেৰিয়াই বনিহতে আমাৰ গাঁৱত এটা মস্ত থকা যুৱক আইছি কৰ পৰা আইছি গম পাইছা গম পোৱা নাই ইমান ধুনীয়া দেখি যুৱকজন বনিহত মই হলে আগতে ইমান থকা যুৱক দেখা নাই বনিহত এই জনমত এনে মানুহ কতো দেখা কোন বিধাতাই সৃজন কৰে কোন বিধাতাই সৃজন কৰে ভৰিৰ পাছে পাছে অনাৰীগণ যায় হেফাই ফেফাই নাৰীগণে হেফাই নাৰীগণে 50 জনী কন্যা লৈ অৰাণী আহিল অৰূপ দেখি ভুল যায় অৰূপ দেখি ভুল যায় হেৰা যুৱক তুমি কৰ পৰা আহিছা যুৱক তোমাক দেখিবলৈ সঁচাই ইমান ধুনীয়া লাগিছে
মই তোমাক কেইটামান কথা খুৰি যাম আৰু তুমি মোৰ মুখে মুখে কৈ যাবা কোন তুমি ৰূপবান অন্তঃপুৰ কাহা কি কাৰণ ৰূপৰ তুলনা নাই সকলোৱে ভুল যায় ৰূপৰ তুলনা নাই সকলোৱে ভুল যায় কিবা তোমাৰ প্ৰয়োজন কোৱাইয়া অহাৰ কাৰণ কোন তুমি ৰূপবান ঋষিবৰ আপোনাৰ পৰিচয় দিয়াহা সত্তৰ হৌ ভৰি বোলে মই দিও পৰিচয় অন্তঃপুৰত কিয় আহিলো মই মোৰ নাম হৌ ভৰি জানে সৰ্বজন মোৰ নাম হৌ ভৰি জানে সৰ্বজন কন্যা বিচাৰি মই আহিলো মান ঘাটৰ স্থান কন্যা বিচাৰি মই আহিলো মান ঘাটৰ স্থান ৰজাই বোলে কন্যা মোৰ আছে অন্তঃপুৰে এজনী নিবা যদি অমুক চাওক কন্যাগণে ময়ো এবাৰ যদি পচন্দ কৰে কন্যাই ঋষিৰ কথাত কন্যাগণৰ তত নাই গাত ঠেলা ঠেলি লাগি গ'ল সিহঁতৰ মাজত আজি অতৰিনে তোক বিয়াৰ কথা কৈ থাকোতে তই বুঢ়ায়ে হলি আজি ইমান ধুনীয়া যুৱকজন দেখা পাই তই বিয়া হবা আইছা পিছত থাক বুলি কৈছো পিছত থাক কি মাজুবাই তইও বিয়া হবা আইছা আজি অতৰিনে বিয়াৰ কথা কৈ থাকোতে তহঁতে বুঢ়ায়ে হলি তহঁত ডাঙৰ গীতাৰ কাৰণে আমি সৰু গীতাই বিয়া হব পৰা নাই আৰু এতিয়া তহঁতে ধুনীয়া যুৱকজন দেখা পাই বিয়া হবা আইছা পিছত থাক বুলি কৈছো পিছত থাক পিছত থাক বুলি কৈছো পিছত থাক
গোটেই সৰুজনী যায় কান্দি কান্দি কয় ডাঙৰ বাই মাজু বাই সবকে কৈছো যদি মই এইজন যুৱকক স্বামী বৰিব নাপাওঁ যদি মই এইজন যুৱকক স্বামী বৰিব নাপাওঁ তেতিয়া হলে মই কিন্তু তহঁতৰ আগতে এতিয়াই কিন্তু মৰি থাকিম মোক কিন্তু এইজন যুৱক লাগিবই গোটেই সৰুজনী যায় কান্দি কান্দি কয় স্বামী বৰিম নহলে স্বামী বৰিম নহলে 50 জনী কন্যাই ঋষিৰ মূৰত মালা দিলা ৰজাৰ কন্যা 50 জনী ৰজাৰ কন্যা 50 জনী কন্যালৈ চলি গ'লা আনন্দে ভৰি মান ভাত ৰজাই শুনি মৰে ধৰ ভৰ কৰি ৰজাই বোলে কনা হলি কি চাই মালা দিলি বুঢ়া ৰাণী ইন্দুমতী কান্দে হাহাকাৰ বাচাহত কৈক গেলি অভাগিনীক এৰিয়ে বাচাহত কৈক গলি ঋষিৰ চাতুৰি ৰজাই পিছত যায় যুগ বলে স্বৰ্গপুৰী ঋষি যুগ বলে স্বৰ্গপুৰী 50টা মুখ ঘৰ সাজে সুন্দৰকৈ 50টা মুখ ঘৰ সাজে সুন্দৰকৈ সেই ঘৰত কন্যা ছয় সেই ঘৰত কন্যা ছয় পুত্ৰ ভাজা পুখন্তে হৈলাহাৰা হাতে ৰাতি শুভৰিৰ নাহে ঘুমতিয়ে ৰাতি শুভৰিৰ নাহে ঘুমতিয়ে হৰে হৰে প্ৰভু মই মায়াত মজিলো বহু সন্তান জন্ম দি মই মহা ভুল কৰিলো বহু সন্তান জন্ম দি মই হৰি হৰি প্ৰভু হেয়া মই কি কৰিলো প্ৰভু যেতিয়াই ল'ব লাগিছিল তোমাৰ নাম আৰু তেনে সময়তে মই কৰিলো সংসাৰ হেতিয়া মই কি কৰো প্ৰভু হেতিয়া মই কি কৰো সংসাৰ কৰাৰ কিমান জ্বালা হাই হাই মোক কিহে পালা হৰি হে বহু সন্তান জন্ম দিলো মই মোৰ সমান দুৰ্ভগীয়া নাই হে
সেইকাৰণে আমি সময়ৰ হৰ সময়ত মাৰিব লাগে যদি বিয়া পাতিবলৈ বয়স হৈছে তেতিয়াহলে বিয়া পাতক সেই বুলি বৃদ্ধ বয়সত বিয়া পাতি এই সৌ ভৰি ঋষিৰ দৰে লতি ঘটি হৈ নমৰিব আৰু এটা কথা সুখতেই হওক বা দুখতেই হওক আমি কেতিয়াও ভগৱানৰ নাম ল'বৰ কাৰণে পাহৰি যাব নালাগে কাৰণ কলি যুগত হৰিৰ নামেই হৈছে শ্ৰেষ্ঠ ধৰ্ম কলি যুগত হৰিৰ নামেই হৈছে শ্ৰেষ্ঠ ধৰ্ম আমি সেইকাৰণে সংসাৰৰ মায়ামোহত পৰি থাকিলেও কেতিয়াও ভগৱানৰ নাম ল'বৰ কাৰণে আমি পাহৰি যাব নালাগে ঐ তো কলি যুগে